ডিছকাউণ্ট হ'ল চৰম জনসাধাৰণৰ নতুন ভিতৰত, য'ত আপোনালোকক এছ চি স্কলাৰশ্বিপৰ বিষয়ে আজি ক'ম। 2019-20ৰ যিটো প্ৰি মেট্ৰিক তথা পষ্ট মেট্ৰিক স্কলাৰশ্বিপ আছিল এছ চি স্কলাৰশ্বিপৰ বিষয়ে, তো সেই ভিডিঅ'টো আজি লৈ আনিছোঁ। ইতিমধ্যে আপোনালোকে গম পাইছে যিটো নেকি এছ টি আৰু তথা অ' বি চি স্কলাৰশ্বিপ ইতিমধ্যে ৰিলিজ হৈছে, লগতে তেওঁলোকৰ লাষ্ট ডেটো ইতিমধ্যে আহি পাব। তো মাত্ৰ বাকী আছিল এছ চি স্কলাৰশ্বিপৰ বিষয়ে, তো আজি ভিডিঅ'টোত অনলি এছ চি কেণ্ডিডেট অৰ্থাৎ চিডিউল কাষ্টৰ বাবে ভিডিঅ'টো লৈ আনিছোঁ। যিখিনি নেকি ল'ৰা ছোৱালীয়ে মোৰ ভিডিঅ'টো চাই আছে, অনলি চিডিউল কাষ্ট হ'ব লাগিব, তেতিয়াহে আপোনালোকে ভিডিঅ'টো চাব, নহ'লে আদাৰৱাইজ আপোনালোকে গুচি যাব পাৰে। তো অনলি চিডিউল কাষ্টে চাব ভিডিঅ'টো। তো আহক ভিডিঅ'টো আৰম্ভ কৰি লৈছোঁ প্ৰথমতে। তো এইখন হৈছে সেই অফিচিয়েল নটিফিকেশ্যনটো, য'ত আপোনালোকৰ এছ চি স্কলাৰশ্বিপৰ বিষয়ে কোৱা আছে। ইয়াত দুটা স্কলাৰশ্বিপৰ বিষয়ে কোৱা আছে, পষ্ট মেট্ৰিক তথা প্ৰি মেট্ৰিকৰ বাবে। তো চিম্পলি আমি কৈ দিছোঁ প্ৰি মেট্ৰিক স্কলাৰশ্বিপ বা পষ্ট মেট্ৰিক স্কলাৰশ্বিপ কি হয়। তো প্ৰি মেট্ৰিক স্কলাৰশ্বিপটো হৈছে যিখিনি নেকি ক্লাছ 9-10 পোৱা স্কলাৰশ্বিপ, আৰু লগতে পষ্ট মেট্ৰিক স্কলাৰশ্বিপটো হ'ল আপ টু হাই ছেকেণ্ডেৰী ফাৰ্ষ্ট ইয়াৰৰ পৰা আৰম্ভ কৰি একদম পষ্ট গ্ৰেজুৱেশ্যন কোৰ্চলৈকে। তো এইটো হৈছে পষ্ট মেট্ৰিক স্কলাৰশ্বিপ। তো প্ৰথমতে এই যিটো স্কলাৰশ্বিপ আহিছে, আপোনালোকে এছ চি কাষ্টৰ হ'ব লাগিব, যিখিনি নেকি এছ চি কাষ্টৰ ল'ৰা ছোৱালী। আপুনি যদি 9 পঢ়ি আছে, 10 পঢ়ি আছে, বা ফাৰ্ষ্ট ইয়াৰ ছেকেণ্ড ইয়াৰ, বা যিকোনো পষ্ট গ্ৰেজুৱেট বা যিকোনো প্ৰফেচনেল কোৰ্চ পঢ়িছে, তেতিয়াহ'লে আপোনালোকে এই স্কলাৰশ্বিপত আবেদন কৰিব পাৰিব। তো কেনেকৈ কৰিব বা কি কি ইলিজিবিলিটি আছে তাৰ বিষয়ে আজি ভিডিঅ'ত আলোচনা কৰিছোঁ। নম্বৰ ওৱানৰ বিষয়ে আমি অবজেক্টৰ বিষয়ে কথা পাতিম, অৰ্থাৎ কেনেকুৱা কিহৰ বাবে এই স্কলাৰশ্বিপটো দিয়া হয়। যিখিনি নেকি পষ্ট মেট্ৰিকুলেশ্যন তথা 10th অৰ্থাৎ যিখিনি নেকি মেট্ৰিক পঢ়ি থকা, মেট্ৰিক ক্লাছলৈকে পঢ়ি আছে বা 12 পঢ়ি আছে, বা যিকোনো প্ৰফেচনেল হওক বা যিকোনো এডুকেশ্যন কৰি আছে তেওঁলোকে ল'ৰা ছোৱালী, তেওঁলোকৰ যিটো এডুকেশ্যন কেৰিয়াৰ সেইটো কমপ্লিট কৰিবৰ বাবে এই স্কলাৰশ্বিপটো প্ৰদান কৰা হয় চৰকাৰৰ ফালৰ পৰা। এইটো ডাইৰেক্ট চৰকাৰৰ ফালৰ পৰা এটা স্কলাৰশ্বিপ দিয়া হয়, যাৰ জৰিয়তে ল'ৰা ছোৱালীয়ে, দুখীয়া ঘৰৰ ল'ৰা ছোৱালীয়ে যাতে নিজৰ এডুকেশ্যনটো কমপ্লিট কৰিব বিচাৰে। লগতে আমি স্ক'পৰ বিষয়ে কথা পাতিম, এইটো স্কলাৰশ্বিপ অনলি পাৰ্মানেণ্ট ৰেচিডেণ্ট অফ ইণ্ডিয়া অৰ্থাৎ আছাম, যদিহে আপোনালোকে অসম তথা ইণ্ডিয়াৰ যদি স্থায়ী বাসিন্দা, তেতিয়াহ'লে আপোনালোকে এই স্কলাৰশ্বিপত পাৰিব। তো চাওক, ইয়াত ইণ্ডিয়াৰ পাৰ্মানেণ্ট চিটিজেন হ'ব, ৰেচিডেণ্ট হ'ব লাগিব বুলি কোৱা হৈছে, কিন্তু এই যিটো স্কলাৰশ্বিপ আহিছে অনলি আছাম ষ্টেটত এভেইলেবল হৈ আছে, গতিকে আপোনালোকে অসমৰ হোৱাটো অতিতকৈ কম্পালচৰি। তো যদিহে আপোনালোকে অসমৰ হয়, তেতিয়াহ'লে এই স্কলাৰশ্বিপত আপোনালোকে আবেদন কৰিব পাৰিব। তো নেক্সট আমি কথা পাতিম কিছুমান কণ্ডিশ্যন ইলিজিবিলিটি, অৰ্থাৎ কেনেকুৱা কণ্ডিশ্যন থাকিলে আপোনালোকে আবেদন কৰিব পাৰিব। তো চাওক, ইয়াত আপোনালোকে পষ্ট মেট্ৰিকুলেশ্যন বা পষ্ট ছেকেণ্ডেৰী কোৰ্চ পঢ়ি থাকিব লাগিব যিকোনো ৰিকগনাইজ ইনষ্টিটিউট বা ইউনিভাৰ্চিটি তথা কলেজৰ বন্ধৰ। তো পষ্ট মেট্ৰিকুলেশ্যন বুলি কোৱাৰ লগে লগে আপোনালোকে যিকোনো 9 হওক 10 হওক যদি পঢ়ি আছে আবেদন কৰিব পাৰিব, কিন্তু আপোনালোকৰ স্কুল বা আপোনালোকৰ কলেজখন ৰিকগনাইজ থাকিব লাগিব আছাম গভৰ্ণমেণ্টৰ পৰা, অৰ্থাৎ অসম চৰকাৰৰ আণ্ডাৰত যদি আপোনালোকৰ, অৰ্থাৎ অসম চৰকাৰৰ অধীনত যদি আপোনালোকৰ কলেজ, স্কুল বা ইউনিভাৰ্চিটিখন যদি পৰে, তেতিয়াহ'লে আপোনালোকে ইলিজিবল হ'ব, অৰ্থাৎ এই স্কলাৰশ্বিপত আপোনালোকে আবেদন কৰিব পাৰিব। লগতে যদিহে আপোনালোকে কোনো প্ৰাইভেট কলেজ বা প্ৰাইভেট স্কুলত যদি পঢ়ি আছে, তথাপিও আবেদন কৰিব পাৰিব, কিন্তু আপোনালোকৰ সেই কলেজ বা স্কুলখন আছাম ষ্টেটৰ অৰ্থাৎ আছাম গভৰ্ণমেণ্টৰ ৰিকগনাইজ থাকিব লাগিব, অৰ্থাৎ আছাম গভৰ্ণমেণ্টৰ তলত থাকিব লাগিব। লগতে কোৱা হৈছে যিখিনি নেকি, ইয়াৰ উপৰিও যিখিনি নেকি ডিপ্ল'মা কোৰ্চ পঢ়ি আছে যিকোনো ইনষ্টিটিউটৰ পৰা, তেওঁলোকৰ ইয়াৰ স্কলাৰশ্বিপত আবেদন কৰিব পাৰিব, মাত্ৰ এটাই কণ্ডিশ্যন যে আপোনালোকৰ আছাম গভৰ্ণমেণ্টৰ আণ্ডাৰত হ'ব লাগিব। লগতে যিকোনো, যদিহে কোনোবা ল'ৰা ছোৱালীয়ে ভকেচনেল ট্ৰেইনিং ইনষ্টিটিউটৰ পৰা কিবা কোৰ্চ কৰিছে, যেনেধৰণৰ টেকনিকেল লাইনৰ কোৰ্চ বা যিকোনো কোৰ্চ, যদি ভকেচনেল ট্ৰেইনিং ইনষ্টিটিউট টাইপত যদি কোৰ্চ কৰিছে, তেতিয়াহ'লে আপোনালোকে আবেদন কৰিব পাৰিব, মাত্ৰ আপোনালোকৰ যিখন নেকি ইনষ্টিটিউট সেইটো NCVT, তো আপোনালোকৰ জাষ্ট ইনষ্টিটিউটখন NCVT বা SCVTৰ আণ্ডাৰত হ'ব লাগিব বুলি কোৱা হৈছে, মাষ্ট বি কম্পালচৰি এইটো। তো নেক্সট আমি কথা পাতিম লগতে এটা স্কলাৰশ্বিপৰ বিষয়ে, এই যিটো স্কলাৰশ্বিপ আছে কোনবিলাক ল'ৰা ছোৱালী, অৰ্থাৎ কোনবিলাক কোৰ্চ, কেনেকুৱা ধৰণৰ কোৰ্চ পঢ়ি থাকিলে আপোনালোকে পাব। তো আপোনালোকে এই অফিচিয়েল নটিফিকেশ্যনটো ডাউনলোড কৰিব পাৰিব, যিটো মোৰ ৱেবছাইট আছে, তাতে আপোনালোকে ভিজিট কৰিলে গম পাই যাব ক'ত আছে, কেনেকৈ ডাউনলোড কৰিব পাৰিব। তো চিম্পলি আপোনালোকে মই এই লগতে কোনবিলাক কোৰ্চ পঢ়ি থাকিলে পাব, লগতে কেনেকুৱা কিমান পইচা দিয়া হ'ব তাৰ বিষয়ে সম্পূৰ্ণ ভিডিঅ'টোত আলোচনা কৰিম। তো আপোনালোকে যেতিয়া স্ক্ৰল ডাউন কৰিব অফিচিয়েল নটিফিকেশ্যন, তাতে চাব যে কম্পিটিটিভ মেইনটেনেঞ্চ এলাউন্স, তো ইয়াত আপোনালোকে চাব পাৰিব যিটো আই নম্বৰ বুলি দিয়া আছে। তো ইয়াত চাব আপোনালোকে বিভিন্ন ধৰণৰ গ্ৰুপ কৰি ভাগ দিয়া আছে, চাৰিটা, মেইনলি চাৰিটা গ্ৰুপত ভাগ কৰা আছে আপোনালোকৰ যিমানবিলাক নেকি কোৰ্চ আছে, লগতে আনফালে দিয়া আছে আপোনালোকক কিমান পইচা পাৰ মান্থ পে' কৰা হ'ব আৰু কিমান মাহৰ বাবে পে' কৰা হ'ব। তো চাওক, আপোনালোকৰ ইয়াত চাব পাৰিব গ্ৰুপ 1, গ্ৰুপ 2, গ্ৰুপ 3 তলৰ ফালে স্কুল লাৰ্ণ কৰিবলৈ গম পাই যাব। তো চাৰিটা ভাগত ভাগ কৰা আছে আপোনালোকৰ যিমানবিলাক নেকি কোৰ্চ আছে। তো গ্ৰুপ 1ত যিমানখিনি পষ্ট গ্ৰেজুৱেট কোৰ্চ আছে, যেনেধৰণৰ আপোনালোকৰ মেডিচিন লাইনৰ বা ইঞ্জিনিয়াৰিং টেকন'লজি বা প্লেনিং, যিকোনো
যিখিনি নেকি আছে আপোনালোকে চাব পাৰিব অফিচিয়েল নটিফিকেশ্যনটো বা আপোনালোকে ভিডিঅ'টো পজ কৰি চাব পাৰিব। ইয়াত যিমানবিলাক এল এল বিয়ে হওক বা ইণ্টিগ্ৰেটেড এল এল বি এল এল এম তো যিমানবিলাক পষ্ট গ্ৰেজুৱেট টাইপৰ স্কলাৰশ্বিপ আছে তেওঁলোকৰ গ্ৰুপ ওৱানত ভাগ কৰা আছে। তেওঁলোকক পাৰ মান্থ দিয়া হ'ব 1200 টকা, যিখিনি নেকি হোষ্টেলত বাস কৰে, আৰু লগতে ডে স্কলাৰ যিখিনি নেকি ঘৰৰ পৰা অহা যোৱা কৰে তেওঁলোকৰ বাবে 550 টকাকৈ দিয়া হ'ব পাৰ মান্থ। আৰু এই যিটো পইচা দিয়া হ'ব পাৰ মান্থ আপোনালোকৰ কোৰ্চ ডিউৰেশ্যন, অৰ্থাৎ আপোনালোকৰ যিটো কোৰ্চ, আপোনালোকৰ কাৰোবাৰ যদি কোৰ্চটো 12 মহীয়া তেওঁক 12 মাহৰ বাবে দিয়া হ'ব, বা কাৰোবাৰ যদি 10 মাহৰ কোৰ্চ তেতিয়াহ'লে তেওঁলোকক পইচাটো দিয়া হ'ব 10 মাহৰ বাবে। তো নেক্সট গ্ৰুপটোত আছে আপোনালোকৰ যিমানবিলাক নেকি ডিপ্ল'মা কোৰ্চ, যেনেধৰণৰ আপোনালোকৰ ফাৰ্মাচী আছে, বি এছ চি নাৰ্ছিং আছে, তথা বি এফ এছ বা পেৰামেডিকেল ব্ৰাঞ্চৰ যেনেকুৱা ধৰণৰ যিমান ডায়েগনষ্টিক্স এক্সেট্ৰা, মাছ কমিউনিকেশ্যন, হোটেল মেনেজমেণ্ট বা বিভিন্ন ধৰণৰ যিমানবিলাক নেকি স্কুল লাৰ্ণ কৰিব চাব পাৰিব আপোনালোকে, এয়া পলিটেকনিকৰ ল'ৰা ছোৱালীয়ে পাব। লগতে ইয়াৰ উপৰি আই টি আই কৰি থকা ল'ৰা ছোৱালীয়েও এই স্কলাৰশ্বিপটো আবেদন কৰিব পাৰিব। মাত্ৰ এটা কথা হ'ল যে আপোনালোকৰ যিমানবিলাক নেকি টেকনিকেল বা ডিপ্ল'মা লাইনৰ যিমানবিলাক কোৰ্চ আছে তাতে আপোনালোকৰ এণ্ট্ৰি কৰাৰ সময়ত আপোনালোকৰ কোৱালিফিকেশ্যনটো হ'ব লাগিব 12+, অৰ্থাৎ আপোনালোকে গম পায় আই টি আইটো মেইনলি আপোনালোকে মেট্ৰিক পাছৰ পিছত আই টি আই কৰিব পাৰে, কিন্তু বাকী যিমান পলিটেকনিকেই হওক বা যিকোনো কিছুমান কোৰ্চ আছে তেওঁ তাতে আপোনালোকৰ 12+ হোৱাটো মাষ্ট বি। তো তেনেকুৱা ধৰণৰ কোৰ্চ যদি কৰি আছে তেতিয়াহ'লে আপোনালোকে আবেদন কৰিব পাৰিব। তো তেওঁলোকৰ বাবে পাৰ মান্থ দিয়া হ'ব 820 টকা, যিখিনি নেকি হোষ্টেলাৰ, আৰু যিখিনি নেকি ডে স্কলাৰ তেওঁলোকৰ 530 টকাকৈ পাৰ মান্থ পে' কৰা হ'ব তেওঁলোকৰ কোৰ্চ ডিউৰেশ্যন, অৰ্থাৎ তেওঁলোকৰ কোৰ্চটো যিমান মহীয়া। নেক্সট গ্ৰুপ থ্ৰীৰ কথা পাতিম। গ্ৰুপ থ্ৰীত ভাগ কৰা আছে আপোনালোকৰ গ্ৰেজুৱেট আৰু পষ্ট গ্ৰেজুৱেট কোৰ্চৰ বিষয়ে, যিখিনি নেকি ধৰক বি এ আছে, বি এছ চি আছে, বি কম, অৰ্থাৎ আণ্ডাৰ গ্ৰেজুৱেট কোৰ্চ, তাৰোপৰি এম এ এম এছ চি যিখিনি নেকি মাষ্টাৰ ডিগ্ৰী বুলি কোৱা হয় তেওঁলোককো ইয়াত প্ৰদান কৰিব। তেওঁলোকৰ বাবে ডে হোষ্টেলৰ বাবে 570 টকাকৈ, আৰু যিখিনি নেকি ডে স্কলাৰ আছে অৰ্থাৎ ঘৰৰ পৰা অহা যোৱা কৰা ল'ৰা ছোৱালী আছে তেওঁলোকক পাৰ মান্থ পে' কৰিব 300 টকাকৈ, আৰু এই যিটো পইচা তেওঁলোকক 1 বছৰৰ বাবে দিয়া হ'ব, অৰ্থাৎ কোৰ্চ ডিউৰেশ্যন তেওঁলোকৰ যিমান মহীয়া কোৰ্চ বা যিমান বছৰীয়া কোৰ্চ তেওঁলোকক প্ৰদান কৰা হ'ব। চৰকাৰেতো একচুৱেলি কৈছে আপোনালোকক কিমান দিনলৈকে সত্য কিমান দেৰি নেদেৰি সেইটো তেওঁলোকৰ কথা, মাত্ৰ আপোনালোকৰ আবেদন কৰিব লগা সেইটো নিজৰ কৰ্তব্যটো নিজে কৰি ল'ব। লগতে গ্ৰুপ ফ'ৰত ভাগ কৰা আছে পষ্ট মেট্ৰিকুলাৰ লেভেল, যেনেধৰণক নন ডিগ্ৰী কোৰ্চ, যিমানবিলাক নেকি নন ডিগ্ৰী কোৰ্চ আছে, চৰক আপোনালোকৰ ক্লাছ 10, 9 এইবিলাক, লগতে ইয়াৰ উপৰিও আই টি আই কোৰ্চ বা ডিপ্ল'মা কোৰ্চ, তো সেই কোৰ্চবিলাকত আপোনালোকে আবেদন কৰিব পাৰিব। তেওঁলোকৰ বাবে যিখিনি নেকি হোষ্টেলাৰ আছে 380 টকা, আৰু যিখিনি ডে স্কলাৰ আছে তেওঁলোকক 230 টকা, অৰ্থাৎ যিখিনি নেকি আই টি আই কৰা ল'ৰা ছোৱালী আছে তেওঁলোকে আবেদন কৰিব পাৰিব। মাত্ৰ তেওঁলোকে আবেদন কৰিব লাগিব প্ৰি মেট্ৰিক স্কলাৰশ্বিপ হিচাপত, আৰু যিখিনি নেকি পলিটেকনিক বা যিখিনি য'ত নেকি 12+ কৰি পেলাই আবেদন কৰে, যিখিনি নেকি 12+ কৰি অহাৰ পিছতহে আপোনালোকে কোৰ্চটো কৰিব পাৰে, তেনেকুৱা ধৰণৰ কোৰ্চৰ বাবে আপোনালোকে পষ্ট মেট্ৰিক স্কলাৰশ্বিপত আবেদন কৰিব। তো মন কৰিব, যদি কনফিউজন থাকে তেতিয়া কমেণ্ট কৰিব। ইয়াৰ উপৰিও যদি কিবা হেল্প লাগে আপোনালোকে মোৰ ইনষ্টাগ্ৰামৰ লিংক দিয়া আছে তথা ফেচবুক পেজৰ লিংক দিয়া আছে, তাতে কমেণ্ট কৰিব, মোক ডেফিনেটলি মই সহায় কৰিম। মাত্ৰ আপোনালোকে আবেদন কৰাৰ সময়ত ভুল নকৰিব। ইয়াৰ উপৰিও আবেদন কৰাৰ সময়ত কথাটো কৈ দিছোঁ যে আবেদন কৰোঁতে ছেম প্ৰচেছ হ'ব অ' বি চি স্কলাৰশ্বিপৰ নিচিনাই, আৰু এই যিটো স্কলাৰশ্বিপ আপোনালোকৰ এন এছ পিৰ আণ্ডাৰতে হ'ব, গতিকে ভুল নকৰিব। এন এছ পিৰ আণ্ডাৰতে এই যিটো স্কলাৰশ্বিপ একদম চিম্পল প্ৰচেছ হয়, কেনেকৈ আবেদন কৰিব আপোনালোকে, অ' বি চি যিটো স্কলাৰশ্বিপৰ ভিডিঅ' বনাইছিলোঁ মই কেনেকৈ কৰিব লাগে অ' বি চিত এপ্লাই, তো তাৰ বিষয়ে ভিডিঅ'টো চালে আপোনালোকে চিম্পলি গম পাই যাব। তো মাত্ৰ আপোনালোকে আবেদন কৰোঁতে অ' বি চি কাষ্টৰ ঠাইত অনলি এছ চি কাষ্ট লিখিব মাত্ৰ, কাৰণ এইটো অনলি এছ চি কাষ্টৰ বাবে এভেইলেবল হৈ গৈছে এতিয়া বৰ্তমান। তো বাকী আৰু জেনেৰেল কেণ্ডিডেটৰ বাবে লগতে কথা কৈ দিছোঁ, জেনেৰেল কেণ্ডিডেটেও কমেণ্ট কৰে যে জেনেৰেলৰ বাবে কোনো ধৰণৰ স্কলাৰশ্বিপ এভেইলেবল নাই নেকি বুলি। তো তেওঁলোকক কৈ দিছোঁ যিখিনি নেকি জেনেৰেল কেণ্ডিডেট আছে বা আনৰিজাৰ্ভ কেণ্ডিডেট আছে, তেওঁলোকৰ যিটো স্কলাৰশ্বিপ হ'ব ইউ জি চি আণ্ডাৰ স্কলাৰশ্বিপ এটা আছে, তেওঁলোকক 1.5 লাখ টকা, প্ৰায় 2 লাখ টকা মানে হ'ব। তো 2 লাখ টকা মানৰ এটা ঈশানোদয় স্কলাৰশ্বিপ বুলি কোৱা হয়। এই যিটো ঈশানোদয় স্কলাৰশ্বিপ তাত এছ চি এছ টি বা কোনো ধৰণৰ কাষ্টৰ কথা নাই, তাতে সকলো ল'ৰা ছোৱালীয়ে আবেদন কৰিব পাৰিব। তো সেই স্কলাৰশ্বিপটো তেওঁলোকৰ বাবে অতিকৈ ভাল স্কলাৰশ্বিপ। তো তেওঁলোক যিখিনি নেকি স্পেচিয়েলি যিখিনি নেকি জেনেৰেল কেণ্ডিডেট, তেওঁলোকে যিহেতু কোনো ধৰণৰ স্কলাৰশ্বিপ নাপায়, গতিকে তেওঁলোকক কৈছোঁ আপোনালোকে হাই ছেকেণ্ডেৰীত অৰ্থাৎ 12th ভাল পাৰ্চেণ্ট লওক, মিনিমাম 70% লওক আৰু বা 80% লওক, আৰু 80% লৈ আপোনালোকে সেই যিটো ঈশানোদয় ইউ জি চি স্কলাৰশ্বিপ বুলি কয় তাতে আপোনালোকে আবেদন কৰি 2 লাখ টকালৈকে পইচা লুটি লওক। তো এইটোৱে সুখবৰ। তো বাকী ভিডিঅ'টোত কিবা নজনা কথা থাকিলে কমেণ্ট কৰিব, ভিডিঅ'টো লাইক কৰিব, কমেণ্ট কৰিব আৰু যিমান পাৰে শ্বেয়াৰ কৰিব, আৰু চেনেলটো ছাবস্ক্ৰাইবলৈ নাপাহৰিব। ধন্যবাদ।